অবশেষত সোণোৱাল মন্ত্ৰীসভাৰ বহু প্ৰত্যাশিত সম্প্ৰসাৰণ। এঘাৰজনীয়া মন্ত্ৰীসভা ১৮জনলৈ বৃদ্ধিৰে সাতজন নতুন মন্ত্ৰীৰ শপত গ্ৰহণ। সাতজনীয়া নতুন মন্ত্ৰীৰ তালিকাত চাৰিজন কেবিনেট আৰু তিনিজন স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী। প্ৰথমে চন্দন ব্ৰহ্ম, বিপিএফৰ বিধায়ক ব্ৰহ্মই মাতৃভাষা বড়োতেই ললে পদ আৰু গোপনীয়তাৰ শপত। আং ভাৰতনি সাৰ্বভৌমত্ব আৰু কৌশিতিকৌ ৰক্ষা কালামগেন। আং আসাম ৰাজ্যনি সাসে মন্ত্ৰী মহৰৈ কটাইনাই আৰু তাৰ পিছতে অগপৰ জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰী। ৰাজভৱনৰ ৰাজদৰবাৰত গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পৰা আৰম্ভ কৰি বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী প্ৰায়সকল মন্ত্ৰী সাংসদ সমবেত আটাইকে সাক্ষী কৰি নতুন মন্ত্ৰীৰ তৃতীয় আৰু চতুৰ্থজন কেবিনেট মন্ত্ৰী হিচাপে শপত ললে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য আৰু চুম ৰংহাঙে। মই অসম ৰাজ্যৰ মন্ত্ৰী হিচাপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তঃকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম আৰু মই ভয় বা পক্ষপাত, অনুৰাগ বা বিবেক নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰ লোকৰ প্ৰতি ন্যায় আচৰণ। দীৰ্ঘদিনীয়া ছাত্ৰ ৰাজনীতিৰ পৰা সংসদীয় ৰাজনীতিত ভৰি দিয়েই বিধায়ক হোৱা তপন গগৈয়ে ললে স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে শপত। জাগীৰোডৰ বিধায়ক পীযুষ হাজৰিকা আৰু ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতায়ো শপত ললে স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী হিচাপে। মই ভাৰতৰ সাৰ্বভৌমত্ব আৰু অখণ্ডতা ৰক্ষা কৰিম। মই অসম ৰাজ্যৰ এজন ৰাজ্যিক মন্ত্ৰী স্বৰূপে বিশ্বস্ততাৰে আৰু শুদ্ধ অন্তঃকৰণেৰে মোৰ কৰ্তব্য সম্পাদন কৰিম আৰু মই ভয় বা পক্ষপাত, অনুৰাগ বা বিদ্বেষ নোহোৱাকৈ সংবিধান আৰু বিধি অনুসাৰে সকলো প্ৰকাৰ লোকৰ প্ৰতি ন্যায় আচৰণ কৰিম। মন্ত্ৰী হিচাপে বিধায়ক স্বামীৰ শপত গ্ৰহণৰ বিৰল ক্ষণৰ সাক্ষী হবলৈ আহিল পীযুষ পত্নী অভিনেত্ৰী আইমী বৰুৱাও। খুব ভাল লাগিছে, সুখী বহুত আৰু ধন্যবাদ জনাইছোঁ আচলতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে তেওঁ মোৰ স্বামীৰ প্ৰতি এইখিনি বিশ্বাস আৰু আস্থা প্ৰকাশ কৰিছে। গৌৰৱ অনুভৱ কৰিছোঁ যে মোৰ স্বামীয়ে ৰাইজৰ আৰু অকণমান সেৱা কৰিবলৈ বেছি দায়িত্ব এটা পাইছে। পত্নী কন্যাক লগত লৈ আহিল নৱনিযুক্ত মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। মুখ্যমন্ত্ৰীৰ আশীষ অবিহনে অসম্ভৱ মন্ত্ৰিত্ব, সেয়ে শপত লৈ মুখ্যমন্ত্ৰীৰ চৰণ চুলে মন্ত্ৰী পীযুষ তপনে। তালিকাত নাম আছিল বুলি চৰ্চাত আছিল বিধায়িকা আঙুৰলতা ডেকা, পিছে কপাল নুফুলিল আঙুৰলতাৰ। তথাপি মনত ক্ষোভ থাকিলেও নতুন মন্ত্ৰীক শুভেচ্ছা দিবলৈকে আহিল বিধায়িকা আঙুৰলতা। যিসকলে ইমান সুন্দৰ স্থান পালে তেখেতসকলকে মই শুভেচ্ছা জনাইছোঁ। তেখেতসকলৰ বিভাগত যিখিনি বিভাগ আছে বিভাগৰ জৰিয়তে অসমৰ সৰ্বাংগীন উন্নয়ন কাম উন্নয়ন হওক সেইটো আজিৰ দিনটোত কামনা কৰিছোঁ। যদি বিচাৰিলোঁ হয় তেতিয়া আক্ষেপ থাকিলে হয়, যদি বিচাৰাই নাই গতিকে আক্ষেপৰ প্ৰশ্নই নুঠে। বিচাৰিছিল দুজন, পালে এজন, ক্ষোভ থকাটো স্বাভাৱিক। তৎসত্ত্বেও মনৰ ক্ষোভ মনতে ৰাখি শপত গ্ৰহণ অনুষ্ঠানৰ সাক্ষী হ'ল বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। নতুন কথা একো নাই, আজি মন্ত্ৰী এক্সপেঞ্চনৰ শপত গ্ৰহণ লৈছে, বাছ। ডিপাৰ্টমেণ্টৰ কথা মই একো কোৱা নাই, মুঠতে মিলাব লাগিব, সকলোকে সমানে হাতে ভাগ কৰি দিয়ে সেইটোৱে। যি নহওক, অৱশেষত হ'লগৈ সোণোৱাল মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ। অৱশ্যে এতিয়াও খালী হৈ থাকিল এখন আসন, কিন্তু কিয়? উত্তৰ মুখ্যমন্ত্ৰী সোণোৱালৰ হাতত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।